হেল্ল' এভৰিৱান, মোৰ অন্যটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এয়া আজি যাবলৈ ওলাই আহিছোঁ অকণমান ফুৰিবলৈ। ক'ত যাওঁ সেইটো আপোনালোকে ভিডিঅ'টো চালে নিশ্চয় গম পাব। চাওঁ। আৰু আজি যিহেতু বহুত বেছি ৰ'দ দিছে, সেইকাৰণে ঠাণ্ডা জেগা এটাত যাম বুলি ওলাই আহিছোঁ। তলত পিনি আহিছোঁ। কি কৰিছা? কি কৰিছিলি চাওঁ? এয়া যাবলৈ ওলাই আহি এতিয়া আমাৰ গাঁৱৰ ৰাস্তাত, এইটো আমাৰ ৰাস্তাটো আপোনালোকক অলপ ভিডিঅ' কৰি দেখাই দিছোঁ। এইফালে গোটেই বাগান এৰিয়া আমাৰ ফালে। এতিয়া এয়া বঙাইগাঁও ডিপুত তেল ভৰাবলৈ সোমাইছোঁ। মানে মই পিঁয়াজ কাটিবলৈও সময় নহ'লে বোলে পিঁয়াজ অকণকৈ বোলে কাটোঁ। এয়া ৰাস্তাত আহি আকৌ কাকচঙৰ ৰাস্তাতহে ভিডিঅ' কৰা হ'ল। ৰাস্তাত আৰু আহি থাকোঁতে ভিডিঅ' কৰা নহ'ল বাৰু, কিন্তু সেয়া দেখিছে পূৰা চাৰিওফালে পাহাৰ। এতিয়া আমি আহি পাব হৈছোঁ আৰু আমি আহি থকা জেগাটোত। আৰু এই জেগাটোত যাবৰ কাৰণে এইখিনিত দেখিছে যে মানুহখিনি গোট খাই আছে, তাতে আমি এতিয়া টিকেট লৈ ল'ম। ইয়াত সোমাবলৈ কাৰণে টিকেট ল'ব লাগে। আৰু এই জেগাটো আছে কাৰ্বি আংলঙত। আৰু গাইজ, এই জেগাটোত যাবৰ কাৰণে আমি বহুত দূৰ খোজকাঢ়ি আহিছোঁ। আৰু বহুত দূৰ খোজকাঢ়ি অহাৰ পিছত ফাইনেলি আমি জেগাটো পাব হৈছোঁ। এইটো দেখিছে, এয়া ফাইনেলি আহি জেগাটো পাই গ'লোহি। আমি আহিছিলোঁ কাকচাং waterfall। ইয়াত আজি দেওবাৰ কাৰণে বহুত মানুহ আছে অৱশ্যে। কাপোৰ সলাই লওঁ ব'লা।
আৰু গাইজ আজি ছানডে বুলি বহুত এনজয় কৰিলোঁ আৰু কাকচাঙলৈ আহিলোঁ। বহুত বেছি গৰম আছিলে, সেইকাৰণে এইটো জেগাত আহিলোঁ। আমাৰ বোকাখাটৰ পৰা কেই কিলোমিটাৰমান আঁতৰত আছে আৰু যিখিনি আমাৰ ওচৰে পাঁজৰে আছে তেওঁলোকেতো চাগে গম পায়েই। আজি ইয়াত আহিছে, আমি বহুত বেছি এনজয় কৰিলোঁ, গা ধুলোঁ, বহুত দেৰি থাকিলোঁ। পানীখিনি বহুত ঠাণ্ডা হয় ইয়াৰ। আপোনালোকেও ইয়াত আহিব। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, আজিলৈ আহিছোঁ, বাই।